দেখন্তু হৈছি আমা ঘৰ কেমতি ভাঙৰা হৈ যাইছি কৃষ্ণ ৰাধা দে আপোনাক মই নমস্কাৰ আপোনাক মই ইউটিউব চেনেলত বহুত বহুত স্বাগত জনাওঁছি আৰু আজিৰ ভিডিঅ' হৈছি আমা মাটি ঘৰ আমা ঘৰ কোন পাই ভাঙালা মাটি ঘৰ কেমতি ভাঙালা আপোনাক সব জানিব পাই চাওঁতো ভিডিঅ'ৰ এন্ড পৰ্যন্ত লাগি ৰহন্তু ভিডিঅ'ৰ বহুত ইন্টাৰেষ্টিং হ'বাক যাওঁছি তেন্তে ভিডিঅ'ক ষ্টাৰ্ট কৰিবা ষ্টাৰ্ট কৰিবা পূৰ্বৰ আপোনাক যদি চেনেল নাছেন চেনেলক নিশ্চয় সাবস্ক্রাইব কৰন্তু আৰু ভিডিঅ'ক লাইক কৰন্তু দেখন্তু হৈছি আমা ঘৰ কেমতি ভাঙৰা হৈ যাইছি পুৰা ভাঙি দেইছন্তি লাগিছে জষ্ট আৰু সেইপটে আমাৰ ঢাকি গুড়াক অঁ আপোনাৰ দেখি পাৰিবে তো ভাঙি কণ কৰা না আমাৰ এইটো ভাঙিকি ৰোৱা হৈছি শাগ মানে এইটো কাঞ্চ ভাঙিকি এবাৰ ৰোৱা হৈছি এইটো মানে পনিপৰিবা গছ ৰোৱা হৈছি আকচুৱেলি কথা কণ কি আমি এইটো ভাঙি দেইছো কাৰণ এইটো পূৰা মা পূৰা তাক কোদালি দি পূৰা পিটি পিটি তাক পূৰা ভালচে কুচি দিছে সেইটো শাগ মামুৰি ৰুব শাগ পনিপৰিবা ৰুবা খাচ সেইপাই আৰু আৰু কণ তো ভিডিওক লাইক কৰিব যদি ভাল লাগিছে হ'লে আৰু সবচক্ৰাইব কৰিব জমাৰ ভুলিবেনি কমেণ্ট মই নিশ্চয় কৰিবে টাটা বাই বাই।